Hey guys, welcome back to my new video. So, all of you have more channel or document controversies. I'm going to go to Compiles again. Time over the back of video. I'm going to go to the Compiles again. So, key kind of controversy will can I go to the other side of the good of us as the AV plus one. So, Manaki, he had a real Islam board back at his. So, he can add a movement back the real Talisilu here of another reply real Talisilu. So, he was a color more lucky. So, Manaki real to one of some more popular care. We don't know at a bit of another whole together. So, Tabo, I go YouTube to one of the back away at a video. Click to the camera. Last of my hero, and you got a Hosakata Hobbs do Hosakata Gompos at Apunako, and a Hito Witako opinion is seen with a body case. So, you call a ball by hero dog to Monaco, waited up like a last like a Sabo, last like a Salagom, what is my cotton last of concurrent. Fast, my block click to the hello hero. Like Mohito, Lagina, will repeat them a bono, and you take the kingdom of Bonabloca whole current. Hero audience, I believe, commented Galidis have a back, was it to Hikan and Manama Bonabloca whole, Tokunos and Nokoko, views of an Abonasuli. So, I get a clip to Salaki at a Kiko Samokos. I get a clip. तो लगे बरसाए लोग बोला है दही का रोटी खिलाता है सनाना दुकान में खराबी है ऐसे झूठ मूठ बात बोल के व्यूज ले आया है ओ लड़का हमरा सामने मिलने से देगा हां So, I just like another article to swim that you call a video when I call Busokane video. Arapanatio Busokane video. So, Arukatahol Kanakota, Kana Mufalba, Belize, more Quatamu, Dito, and Modinski, the current as he moved to the site, Arpa Dosta, one Hulu, that Kanaka was about as the Kanaka Beapai, to hear Kotor Direct Mulai. What is it? He can is to Hosa to Quatamu Dito. তোৰ হিয়াতক কিছম অডিয়েন্স আই মোক কো পৰে তুমি খানা ভিউছৰ কাৰণে বেয়াকে কৈছলে না হেতু নহয় গাইছ তো জিতু খজা হেতু কৈছ মই সেই ভিডিওটো মই বেলেককে বনাবই না কাৰণ হিয়ৰ নাম কলে ভিউছ আইব মই বেলেককে দেখাব পাইলো নে ঠিক আছে কিন্তু মোৰ যেটো অপিনিয়ন খে কত মোৰ দায়িত্ব হয় তো ইতেতে কোনো মোক বেয়াকে কমেন্ট নকৰা যে খানা বেয়া মানে ভিউছৰ কাৰণে খানা বেয়াকে কৈছা বলে তো হেতু মোৰ ফলৰ পৰা হেতু একদম নহয় ঠিক আছে তো আৰু গাইছ আৰু এটা কথা তো জি হেকলে মোক আজি প্ৰথম লাগিছা বা মোৰ ভিডিও প্ৰথম চাইছা তো সাবস্ক্রাইবটো কৰি দিবা কাৰণ মই বহুত ভিডিও নকওঁ সাবস্ক্রাইব কৰিবলে তো আপোনাকে সাবস্ক্রাইব কৰিব নকলে সাবস্ক্রাইবটো নকৰে ঠিক আছে তো একদম কোনকলে সাবস্ক্রাইবটো কৰি দিয়ক মজা মজা ভিডিও আহি থাকিব তো চাই থাকিলে হ'ব তো সাবস্ক্রাইবটো কৰি দিয়ক কিয়তো কিছুমান অডিয়েন্স আহি মোৰ ভিডিওত কমেন্ট কৰিছে যে কিয় দুখীয়া মানুহ খানা বনায় তো হোটেলখন দি খাই আছে তো সিহঁতৰ ওপৰত মানে সিহঁতৰ পিছত কিয় লাট মাৰিছে তো মোক এটা কথা কওক তো সিহঁতৰ ইউটিউবত আছে 2 লাখ সাবস্ক্রাইবাৰ ইনষ্টাগ্ৰামত আছে 2 লাখ ফলোৱাৰ ঠিক আছে তো ইউটিউবত এটা ভিডিঅ' দিলে সিহঁতৰ 30-40 হাজাৰ ভিউ আহে তো সেই ভিউৰ পৰা সিহঁতৰ মানে পইচা এনেও ইনকম হয় তো সিহঁতৰ এইটো যিটো হোটেলৰ যিটো কথা তো এইটো এটা বাহানা হয় মানুহক মানে ভিউ দেখাব কাৰণে ঠিক আছে আৰু ওলটাই মোক কৈছে মই ভিউ কাৰণে ভিডিঅ' বনাম বুলি তো আপোনালোকে কোনো ভুল কৈছে বহুত কিছুমান অডিয়েঞ্চ আছে যদি ক'লে কথাত ভুল যায় ঠিক আছে তো কথা ক'লে মানি লয় তো সেই কথা নহয় তো সিহঁতৰ ইউটিউবৰ পৰা ইনকম হয় যিখিনি ইনকমে সিহঁতে খাব পাৰে কিন্তু জাষ্ট হোটেলখন দেখা যায় কাৰণ সিহঁতৰ অডিয়েঞ্চখিনিয়ে যাতে সিহঁতৰ প্ৰতি মৰম উপজে বা সিহঁতৰ প্ৰতি মানে দয়া উপজে সেইটো কাৰণে তো গাইছ মই ভাবো আপোনাকে বুজি পালে চাগে ঠিক আছে তো কোনো যাতে মোক বেয়াকে কমেন্ট নকৰে আৰু যি আপোনাৰ অপিনিয়নটো কি মই বা কমেণ্ট কৰি জনাব তো আজিকালি ইমানে বেছি দীঘল ভিডিঅ' কৰি নাথাকো ভিউজ ল'বৰ দৰকাৰ নাই মই ঠিক আছে তো ক'লে অলৰেডি ভিউজ ল'বৰ কাৰণে ভিডিঅ' বনাইছো বুলি তো আজিকালি ইমানেই তো যদি ভাল লাগিলে ছাবস্ক্রাইবটো কৰিব মই ক'লোৱে আৰু আপোনালোকক এনেকুৱা ৰোষ্টিং কণ্টেণ্ট লাগেনে আপোনালোকক কেনেকুৱা কণ্টেণ্ট লাগে এবাৰ কমেণ্ট কৰি যাব ঠিক আছে